আপোনালোকে হয়তো আজি প্ৰায় দুই সপ্তাহ মানৰ পৰা এটা বেংকৰ নাম বৰ্তে শুনিছে, যে বেংকটো হৈছে চিলিকন ভেলি বেংক। এইটো এক্সুৱেলি ডুবি গৈছে, সেইকাৰণে হয়তো আপুনি নামটো বেছিকৈ শুনিছে। এইটো একচুৱেলি চিলিকন ভেলি আমেৰিকা কেলিফৰ্ণিয়া এটা বেংক হয়। একচুৱেলি বেংকবিলাক ডুবে দিয়ে, আৰু সেই বেংকটো ডুবাৰ ফলত আমাৰ মানে এই আমাৰ মাজত আৰু ইয়াৰ প্ৰভাৱ কি পৰিব বা আমি তাৰ বিনিময়ত যিটো বেংক ডুবি গ'ল, সেই বেংকটো ডুবাৰ ফলত আমাৰ জীৱনত কি কি ইম্পেক্ট হ'ব, ইম্পেক্ট বহুত কিবা কিবি ধৰণৰ হ'ব, আমি পিছলৈ এইখিনি কথা ডিছকাছ কৰি আছোঁ। প্ৰথম হ'ল বেংক ডুবে কি, বেংকৰ এটা ৰোল মডেল থাকে বা এটা ছিষ্টেম, এটা ছিষ্টেম থাকে, ছিষ্টেম অনুযায়ী চলি থাকে। কিন্তু এই বেংকবিলাক ডুবে কি মেইন কাৰণটো হৈছে, আমিও কেতিয়াবা কাৰণে আমাৰ ভাৰতবৰ্ষতো মানে এনেকুৱা নিউজ শুনি থাকোঁ, আজি এইটো বেংক ডুবি গ'ল, আজি প্ৰায় বহুদিন আগতে এটা শুনিছিলোঁ ইয়েছ বেংকৰ ক্ষেত্ৰত, আমি এই কথা শুনিছিলোঁ, আজি আকৌ নতুনকৈ মানে চিলিকন ভেলি বেংকৰ বিষয়ে। একচুৱেলি চিলিকন ভেলি বেংক এইটো আমাৰ ভাৰতৰ নহয়, এইটো একচুৱেলি কেলিফৰ্ণিয়া। কিন্তু ডুবিল কিয়, এই চিলিকন যিটো ভেলি বেংক, সেই ভেলি বেংকটোৰ মেইন কাৰ্যকাল কৈছিল কি, ষ্টাৰ্টআপ মানে যিবিলাকে ধৰি লওক নতুন নতুন কোম্পানী খুলিবৰ কাৰণে তাতে কি কৈছিল, ফাণ্ডবিলাক জমা কৰি কৈছিল। আৰু এই পইচাবিলাক যেতিয়া মানে সেই ষ্টাৰ্টআপবিলাকে ওলাব বিচাৰিলে, তেতিয়া মানে সিহঁতে দিব নোৱাৰিলে। এই যিটো চিলিকন ভেলি বেংক, এই ভেলি বেংকটোৰ মানে একচুৱেলি সিহঁতে কি কৰিলে, কিছুমান মানে লং টাৰ্ম ইনভেষ্টমেণ্ট, একচুৱেলি বেংকে পইচা কেনেকৈ কামে সেইটো এটা সবিচে ডাঙৰ কৈছোঁ। আপোনালোকে হয়তো কিছুমানে জানে বিষয়টো আৰু কিছুমানে নাজানে, মই কৈ দিছোঁ। আমি তেতিয়া ছেভিংছ যিকোনো একাউণ্টছ এটা থাকোঁ, তেতিয়া আমি পইচাটো থওঁ, সেইটো একচুৱেলি পইচা আমাৰ হাতত নাথাকে, সেইটো বেংকৰ হাতত পইচা থাকে। একচুৱেলি পইচাটো দেখুৱাই থাকে, কিন্তু একজেক্টলি সিহঁতে বেংকে সেই পইচাটো কি কৰে, এটা লোন প্ৰভাইড কৰে। এই যি পইচাবিলাক আমি জমা থওঁ মানে বেংকত যেতিয়া জমা থওঁ, সিহঁতে কি কৰে, সেই কিছুমান ধৰি লওক উদ্যোগপতি আৰু ধৰি লওক হাউচ লোন হোম লোন এইবিলাকত কি কৰে, পইচাটো উঠি গৈছে মানে লোন, আৰু লোনৰ বিনিময়ত সেইটো সিহঁতে যিটো ইণ্টাৰেষ্ট কামায়, সেই ইণ্টাৰেষ্টটোৱে মানে বেংকৰ ইনকাম। আৰু বেংকে পইচা এনেকৈ কামায়, ধৰি লওক আপোনাৰ ছাৰ্ভিচ চাৰ্জ যেনে এ টি এম চাৰ্জ, ক্ৰেডিট কাৰ্ড এইবিলাক দি কিনে মানে কি কৰে, সিহঁতে বেংকৰ প্ৰফিটটো উঠায়, ইনকাম এটা কৰে। আৰু এনেদৰে বেংকবিলাক কাম কৰে। একচুৱেলি চিলিকন ভেলি বেংকৰ ক্ষেত্ৰত কি হ'ল, সিহঁতে মানে ধৰি লওক কি কৰিলে, পইচাবিলাক এটা মানে লং টাৰ্ম ৰিজাৰ্ভত মানে পইচাটো ইনভেষ্টমেণ্ট কৰিলে, আৰু তাৰ বিনিময়ত পইচাটো মানে কি, সিহঁতে 10 বছৰৰ কাৰণে বা 20 বছৰৰ কাৰণে এনেকুৱাকৈ লং টাৰ্মত ইনভেষ্টমেণ্ট কৰিলে, তাৰ বিনিময়ত পইচাটো সিহঁতে লগ লগ কাষ্টমাৰে যেতিয়াই বিচাৰে তেতিয়াই উলিয়াই দিব লাগিব। ঘটনাটো এনেকুৱা হৈ গ'ল যে মই একাউণ্টত পইচাটো থাকিল, শ্ব' হৈ থাকিল, কিন্তু মই উলিয়াব নোৱাৰিলোঁ, মানে চিলিকন ভেলি বেংকে সম্পূৰ্ণৰূপে কলাপ্স হ'ব, মানে সম্পূৰ্ণৰূপে শ্বাটডাউন ল'ব লাগে। মানে যিবিলাকে ষ্টাৰ্টআপে বা ভেঞ্চাৰ ভেঞ্চাৰ কেপিটেল বুলি কয়, ষ্টাৰ্টআপবিলাকে পইচাবিলাক মানে ধৰি লওক মই এটা ব্যৱসায় ষ্টাৰ্ট কৰিম, মই ধৰি লওক 500 মিলিয়ন বা 100 মিলিয়ন মানে টকা মই কি কৰিলোঁ, চিলিকন ভেলি বেংকত জমা থ'লোঁ। জমা থোৱাৰ বিনিময়ত মই সিহঁতক কি কৰিলোঁ, যেতিয়া মোৰ কামত প্ৰয়োজন হ'ব তেতিয়াহ'লে সেই পইচাটো মই উলিয়াম, আৰু যেতিয়াই উলিয়াম, উলিয়াবৰ কাৰণে লাগিবতো, কাৰণ কিয় মই ষ্টাৰ্টআপ যেতিয়া কৰিম তেতিয়াতো পইচাটো উলিয়াবই লাগিব। উলিয়াৰ লগে লগে বেংকে সেই পইচাটো দিব নোৱাৰে, কাৰণ কিয় মই যিটো পইচা থ'লোঁ সেইটো পইচা আনি সিহঁতে বণ্ড, মিউচুৱেল ফাণ্ড এইবিলাকত ইনভেষ্টমেণ্ট কৰিব। তাৰ বিনিময়ত মই যেতিয়াই পইচাটো বেংকৰ পৰা ওলাব বিচাৰোঁ, তেতিয়া বেংকে মানে মোক তাতে ষ্টপ কৰি দিব, মানে উলিয়াব নোৱাৰে, এনেকৈ মানে কলাপ্স হৈ যায় বেংক। আৰু বেংকবিলাক একচুৱেলি আমাৰ যে আমেৰিকাত বেংকটো কলাপ্স হৈ যায় যে আমাৰ ভাৰতবৰ্ষত একো প্ৰভাৱ নপৰিব, নহয় পৰিব, কি কাৰণত পৰিব, আমেৰিকাৰ যিটো বেংকিং ছিষ্টেম ডলাৰ, একচুৱেলি গোটেই পৃথিৱীখনতে ডলাৰতে পইচা এক্সচেঞ্জ হয়। মানে আমি ধৰি লওক কিবা বস্তু কিনিব লগা হয়, যিকোনো বস্তু ধৰি লওক আমি ধৰি লওক খাৰুৱা তেল কিনিব লগা হয়, বাহিৰৰ পৰা কিনিব লগা হয়, তেতিয়া আমি কি কৰোঁ, ডলাৰত পইচাটো এক্সচেঞ্জ কৰোঁ, ইণ্ডিয়ান ৰুপিটো ডলাৰত কনভাৰ্ট কৰি কিনে। গতিকে যদি আমেৰিকাৰ পইচাটো মানে সম্পূৰ্ণ ফাইনেন্সিয়েল ছিষ্টেমটো যদি কলাপ্স হৈ যায়, তেতিয়াহ'লে আমাৰ ইয়াতো সেই প্ৰভাৱ পৰে। এই যিবিলাক বেংক আৰু ধৰি লওক চিলিকন ভেলি বেংক, সেই বেংকত যিবিলাক ষ্টাৰ্টআপে যিবিলাক ফাণ্ড লগাই থৈছিল, পইচা লগাই থৈছিল, সেই পইচাবিলাক মানে উলিয়াব নোৱাৰা হ'ল। গতিকে ষ্টাৰ্টআপবিলাক কি কৰিব, নতুন নতুন মানে প্ৰজেক্টত পইচাটো লগাব নোৱাৰিব, কিছুমানক দৰমহা দিব পৰা নাই, কি হ'ব, সেই ৰিচেচনটো আহি ভাৰততো এটা প্ৰভাৱ পৰিব। ধৰি লওক ভাৰতৰো মানে ষ্টাৰ্টআপবিলাকে তাতে পইচা জমা হৈছে, তাৰ বিনিময়ত মানে ইনফ্ৰাষ্ট্ৰাকচাৰ ধৰি লওক যিকোনো কোম্পানীয়ে মানে ষ্টাৰ্টআপ কৰিব নোৱাৰে, আগবাঢ়ি যাব নোৱাৰে, তাৰে পইচাটো ফাঁচি গ'ল। কিন্তু মানে তাৰে চৰকাৰে কৈছে আৰু মানে আমেৰিকা চৰকাৰে কৈছে যে গোটেই যোনে যোনে পইচা থৈছে গোটেইখিনি পইচা দিয়া হ'ব, যোনে যিমান পইচা থৈছে। এনেকুৱা এটা ছিটুৱেশ্যন হ'ব যে আমেৰিকা যেতিয়া আছে তেতিয়াই পইচা প্ৰিণ্ট কৰে, প্ৰিণ্ট কৰি পেলাই দি দিব, মই ক'ব নোৱাৰোঁ। কিন্তু আমাৰ ভাৰতবৰ্ষত আৰু এটা ৰুল আছে,
যদি ব্যাংকত আপুনি ধৰি লওক 20 লাখ বা 25 লাখ বা 1 কোটি যিমান টকা থাকক ভাৰত চৰকাৰে 5 লাখৰ মানে গেৰাণ্টি দিয়ে আপুনি সেই পইচাটো 5 লাখ টকাহে পাব যদি কেতিয়াবা কোনোবা এটা বেংক ডুবি যায় কিন্তু আমেরিকায় মানে জজ বাইডেনে কৈছিলে গোটেই পইচা ঘূৰাই দিয়া হ'ব দেখা যাক কি হয় আমি তাৰে হাত কৰিছোঁ যাতে কোনো তাতে নিজৰ খাচতীয়া ধনৰ ওপৰত যাতে কেতিয়াও মানে বেংকৰ এনেকুৱা মানে ভুলবশতঃ আমাৰ মানে জনসাধাৰণৰ পইচা যাতে হানি নহয়।